হেল্ল' এভৰিৱান, গুণেৰে ভৰপূৰ আজি মই বনালোঁ ৰক্ষাবন্ধন স্পেচিয়েল আটাৰ লাড়ু। বহুতেই বেছি টেষ্টি হয় এই আটাৰ লাড়ুটো। নৰ্মেল ঘৰত যোনটো আমি আটাৰ লাড়ু বনাওঁ নহয়, তাতকৈ অলপ বেলেগ ধৰণে বনালোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম। আটাৰ লাড়ু বনাবৰ কাৰণে মই ঘৰত থকা নৰ্মেল বাতি এটাৰে 1 বাতি আটা লৈ লৈছোঁ, আৰু যোনটো বাতিৰে মই আটা লৈছোঁ সেইটো বাতিৰে আধা বাতি মই চুজি লৈ লৈছোঁ। ইয়াৰ জোখটো একদম পূৰা ধ্যান ৰাখিব লাগিব। যদি পাৰফেক্ট জোখত পাৰফেক্ট মেজাৰমেণ্টত আপোনালোকে বনাই নহয়, বহুতেই বেছি টেষ্টি হৈ যাব। আৰু মই যিমানখিনি চুজি ল'লোঁ তাৰো আধা মই বেচন লৈ লৈছোঁ। মানে চুজি লৈছিলোঁ মই 5 চামুচ হিচাপত, আৰু বেচন হৈছে 2 চামুচ। এতিয়া মই ইয়াত 1 চুটকি নিমখ এড কৰি দিম, একেবাৰে 1 চুটকি নিমখ এড কৰি দিম। মিঠা বস্তুবোৰত যদি অকণমান নিমখ দি দিয়ে নহয়, খাবলৈ বেছি সোৱাদ লাগে। আৰু 4 চামুচ মই ইয়াত ৰিফাইন তেল এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে ঘিউ এড কৰিব পাৰে। এতিয়া মই এইখিনি একদম ভালদৰে সানি ল'ম, মানে যিমান পাৰে সিমান সানি ল'ব লাগে। এটা দানা মানে একদম দানাত যাতে ৰিফাইন তেলটো মিহলি হৈ যায় সিমানদৰে সানিব লাগে। 1 মিনিটমানৰ কাৰণে সানি ল'লোঁ। 6 চামুচ ৰিফাইন তেল লৈ লৈছিলোঁ, তাৰ পৰা 4 চামুচ লাগিলে 2 চামুচ ছাইড কৰি থৈ দিলোঁ। আৰু এতিয়া মই এইখিনি হাতেৰে এনেকৈ লাড়ু বনাই চাই ল'ম। লাড়ুটো যদি বান্ধি গৈছে তেতিয়াহ'লে ইয়াৰ মইনটো পাৰফেক্ট জোখত হয়। যদি আপোনালোকক কম লাগে তেতিয়াহ'লে অকণমান ৰিফাইন আৰু এড কৰি দিব পাৰে। মোৰ ইয়াত পাৰফেক্ট জোখত হৈ গ'ল। এতিয়া মই পানী এড কৰিম, আৰু অলপ অলপকৈ পানী এড কৰি পেলাই এইটো এটা টাইট ডো ৰেডি কৰি ল'ম। যিমান পাৰে সিমান টাইটকৈ ডোটো ৰেডি কৰিব লাগে, আৰু পানী একেবাৰে বাৰতে এড কৰি দিব নালাগে, অলপ অলপকৈ পানী এড কৰিব লাগে। ইয়াত মানে ডো বুলি নহয়, আটাটো মানে খালি আটাখিনি মানে ভালদৰে মিহলাইহে দিব লাগে, সানিহে ল'ব লাগে, যাতে এক জেগাত গোট খাই যায় আৰু আমি আগৰ প্ৰচেছটো কৰিব পাৰোঁ। আৰু ইয়াত দেখিছেনে মই আটাখিনি অকণো চিকনা হৈ যোৱা নাই। এতিয়া মই আটাখিনি দুটা ভাগত ভাগ কৰি ল'লোঁ, আৰু এটা ভাগ হাতত লৈ ল'লোঁ। হাতে অকণমান মঠি ল'লোঁ। মঠি লৈ পেলাই মই ইয়াৰ পৰা সৰু সৰু লাড়ু বনাই ল'ম, যেনেকৈ আমি পুৰিৰ কাৰণে লাড়ু বনাওঁ নহয়, ঠিক তেনেধৰণে। এটা লাড়ু হাতত ল'ম, আৰু হাতত লৈ পেলাই হাতে অকণমান মুঠি লৈ পেলাই ভাতখন দি পেলাই এনেকৈ মুঠি মাৰি দিম। মুঠি মাৰি দিলে ইয়াৰ একদম ধুনীয়াকৈ আঙুলিকেইটা বহি যায়। এইটোক মুঠীয়া বুলি কয়, মুঠীয়া লাড়ু বুলি কয়। এনেদৰে যদি আপোনালোকে মিঠাই বনাই নহয়, আটাৰ লাড়ুটো বনাই নহয়, খাবলৈ বহুতেই বেছি টেষ্টি হয়। আমাৰ ঘৰত হনুমান জয়ন্তী হওক, গণেশ চতুৰ্থীত হওক, এই লাড়ুটো বনোৱা হয়েই। মানে গণেশ চতুৰ্থীত ইমান নবনালেও হনুমান জয়ন্তীৰ কাৰণে বনোৱা হয়েই, কিন্তু তাৰ প্ৰচেছটো অকণমান বেলেগ হৈ যায়। ইয়াত মই চেম প্ৰচেছত গোটেইকেইটা মুঠীয়া বনাই ল'লোঁ। আনফালে মই তেল গৰম কৰি ৰাখিছোঁ। তেলটো কুহুমীয়া গৰমতকৈ অকণমান বেছি গৰম হোৱাৰ লগতে মই এইখিনি ফ্ৰাই কৰি ল'ম, আৰু এটা এটাকৈ এড কৰি দিছোঁ। এড কৰি পেলাই মই এইখিনি 3 পৰা 4 মিনিটৰ কাৰণে ল' টু মিডিয়াম ফ্লেমত ফ্ৰাই কৰি ল'ম। ইয়াত মই মুঠীয়াকেইটা এড কৰি 1 মিনিটমানৰ কাৰণে হাত লগোৱা নাই বা চামুচো লগোৱা নাই। 1 মিনিটমানৰ পিছত মই এখন চামুচ দি বা হেতাখন দি উল্টা পুল্টা কৰি দিম, যাতে দুইটা ছাইডে ভালদৰে সিজি যায়। ল' টু মিডিয়াম ফ্লেমতে মই এইখিনি ফ্ৰাই কৰিছোঁ। হাই ফ্লেমত ফ্ৰাই কৰিব নালাগে। হাই ফ্লেমত যদি ফ্ৰাই কৰে নহয়, তেতিয়াহ'লে মানে কি ওপৰৰ পৰা ৰঙা হৈ যাব আৰু ভিতৰটো কেঁচা থাকি যাব। আৰু যদি আপোনালোকে একেবাৰে ল' ফ্লেমতো ফ্ৰাই কৰে নহয়, তেতিয়াও মানে তেলটো বহুত বেছি খাই যাব। এনেদৰে যদি আপোনালোকে ল' টু মিডিয়াম ফ্লেমত ফ্ৰাই কৰে, তেতিয়াহ'লে ইয়াত তেলো নাখায়, আৰু মানে ভালো হৈ যাব, ভিতৰৰ পৰা ধুনীয়াকৈ সিজিও যাব। টোটেল 4 মিনিট সময়ত মোৰ মুঠীয়াকেইটা ৰেডি হৈ গ'ল। মুঠীয়াকেইটা উলিয়াই ছাইড কৰি থৈ দিলোঁ, আৰু চেম তেলখিনিতে মই 10-12টামান বাদাম লৈ লৈছোঁ। বাদামকেইটাও মই ফ্ৰাই কৰি লৈছোঁ। 1 মিনিটমান নালাগে বাদাম ফ্ৰাই কৰিবলৈ। বাদামকেইটা হালকা মই ফ্ৰাই কৰিছোঁ, যাতে ইয়াৰ কালাৰটো অকণমান চেঞ্জ হৈ যায়। কিন্তু আপোনালোকে ফ্ৰাই নকৰি পেলাই কেঁচাইও এড কৰিব পাৰে, মিহি মিহিকৈ কাটি বা দৰদৰাকৈ পিচি লৈ পেলাই। আৰু চেম তেলখিনিতে মই যিমান বাদাম লৈছিলোঁ সিমানেই মই কাজু এড কৰি দিছোঁ। কাজুকেইটা অকণমান কালাৰ চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'ম। বহুত বেছি সময় নালাগে কাজু আৰু বাদাম ফ্ৰাই কৰিবলৈ। 1 মিনিটমানত কাজু আৰু বাদাম দুইটা একেলগে ফ্ৰাই হৈয়ে যায়। এতিয়া মই কাজুখিনিও উলিয়াই পেলাই ছাইড কৰি থৈ দিলোঁ, আৰু ইয়াত মোৰ মুঠীয়াখিনিও ৰেডি হৈ গ'ল। এইখিনি মই অকণমান ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ কাৰণে মই হাতে এনেদৰে ভাঙি দিছোঁ। দেখিছেনে কিমান ধুনীয়াকৈ কোমল হৈছে, ভাঙি গৈছে। কিন্তু এইকেইটা গৰম হৈ আছে, বহুত বেছি গৰম হৈ আছে। মই হাতে ভাঙোতে হাত মোৰ পুৰি গ'ল, সেইকাৰণে মই এনেকৈ ভাঙি লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে বাতি এটা দি পেলাইও ভাঙি ল'ব পাৰে, বা হাতেও যদি ভাঙিব বিচাৰে নহয় ভাঙিও দিব পাৰে, বা গোটাকৈ ৰাখিলেও কোনো কথা নাই, কিন্তু ভাঙি দিলে সোনকালে ঠাণ্ডা হৈ যায়। আৰু এইখিনি মই ঠাণ্ডা হ'বলৈ দিম। আনফালে কাজু আৰু বাদামখিনি আপোনালোকে মিহি মিহিকৈ কাটিও ল'ব পাৰে এনেকৈ, কিন্তু মই অকণমান কুটি লৈছোঁ, যাতে মানে অকণমান টুকুৰা টুকুৰি হৈ গ'লে বেছি ভাল লাগে। আৰু কিন্তু গোটা গুটি হৈ থাকিলে মই ইমান ভাল নাপাওঁ। আপোনালোকে গোটাকৈও এড কৰিব পাৰে, কিন্তু অকণমান কাটি ল'লে বেছি সুবিধা হয়। আৰু ইয়াত মোৰ চুৰমাখিনিও ঠাণ্ডা হৈ গ'ল। এতিয়া মই এইখিনি এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি ল'ম। এনেকৈ মিক্সাৰত যদি পিচি লয় নহয়, তেতিয়াহ'লে বহুত সোনকালে হৈ যায়। কিন্তু আপোনালোকে ঢেঁকীটো পিচি ল'ব পাৰে, বা যোনটো চিলবাটা হয় নহয়, তাতো আপোনালোকে এইটো গুড়ি কৰি ল'ব পাৰে, চালনী দি চালি পেলাই। তেতিয়া কিন্তু বহুতখিনি দীঘলীয়া প্ৰচেছ হৈ যায়। মিক্সাৰত পিচি ল'লে ধুনীয়াকৈ সহজতে হৈ যায়। ইয়াত মই 4টা সৰু ইলাচি এড কৰি দিছোঁ। ইয়াৰ জেগাত আপোনালোকে ইলাচি পাউডাৰো এড কৰি দিব পাৰে। এতিয়া মই যোনখিনি কুটি থৈছিলোঁ ড্ৰাই ফ্ৰুটছ, কাজু আৰু বাদাম, সেইখিনিও মই এড কৰি দিম।
আনফালে এটা কেৰাহীত 2 চামুচ ঘিউ গৰম কৰি লৈছোঁ। ঘিউটো গৰম হৈ যোৱাৰ লগতে তাত মই যোনটো বাতিৰে আটা লৈছিলোঁ সেইটো বাতিৰে আধা বাতিতকৈ অকণমান বেছি গুড় এড কৰি দিছোঁ। গুড়টো মিহি মিহিকৈ কাটি লৈছিলোঁ। মোৰ গুড়টো মিহিমেকৈ কাটিবলগীয়া হোৱা নাছিলে। যদি আপোনালোকৰ টান গুড় হয় তেতিয়াহ'লে মিহিকৈ কাটি ল'ব। 2 চামুচ পানী এড কৰি পেলাই মই গুড়খিনি মেল্ট হৈ যোৱালৈকে বইল কৰি ল'ম ল' টু মিডিয়াম ফ্লেমত। গুড়ৰ চাচনি বুলি কোনো কথা নাই, খালি গুড়খিনি মেল্ট হৈ গ'লেই হৈ যায়। আৰু ইয়াত দেখিছেনে মোৰ গুড়খিনি ধুনীয়াকৈ মেল্ট হৈ গ'ল, মানে গোটেই পানী আৰু ঘিউৰ লগত মিহলি হৈ গ'ল। গেছৰ ফ্লেমটো অফ কৰি অকণমান সময় থৈ দিম। আৰু ইয়াত মই ড্ৰাই ফ্ৰুটছখিনিও ভালদৰে চুৰমাখিনিৰ লগত মিহলাই ল'লোঁ। ধুনীয়াকৈ যাতে মিহলি হৈ যায় সেইটো ধ্যান ৰাখিব লাগিব। মানে ইয়াত আমি ইলাইচি ফ্লেভাৰটো পিছত এড কৰিছোঁ, যদি প্ৰথমতে এড কৰে কোনো কথা নাই। ইলাইচি ফ্লেভাৰটো যাতে গোটেই চুৰমাখিনিত আহি যায় সিমান দেৰি মই ভালদৰে মিলাই ল'লোঁ। আৰু ৰেডি কৰি থোৱা গুড়ৰ চাচনিটো, মানে গুড় যোনখিনি মই মেল্ট কৰি থৈছিলোঁ সেইখিনি এড কৰি দিম ওপৰৰ পৰা। আৰু ওপৰৰ পৰা এড কৰি পেলাই ভালদৰে মিলাই ল'ম। প্ৰথমতে মই চামুচখন দি মিলাই লৈছোঁ। গুড়খিনি যিহেতু অকণমান গৰম আছে, কিন্তু যেনেকৈ গুড়খিনি ঠাণ্ডা হৈ যাব তেনেকৈ মই হাতে এইখিনি ভালদৰে মিলাই ল'ম। আৰু ইয়াত দেখিছেনে কিমান ধুনীয়াকৈ এইটো ডো ৰেডি হৈ গ'ল। মানে যেনেকৈ আমি ৰুটিৰ কাৰণে ডো ৰেডি কৰোঁ নহয়, ঠিক তেনেধৰণে অকণমান হাতে এনেকৈ লাৰু বান্ধি চাই ল'ম। যদি লাৰুটো বান্ধি গৈছে তেতিয়াহ'লে জানিব একদম পাৰফেক্ট জোখৰ হৈ গৈছে। যদি আপোনাৰ বান্ধা নাই তেতিয়াহ'লে হাতত অকণমান তেল সানি ল'ব বা 2 মিনিটমানৰ কাৰণে আৰু ৰেষ্ট কৰিবলৈ দিব, তেতিয়া ধুনীয়াকৈ লাৰুটো বান্ধি যাব। এই লাৰুটো বান্ধিবৰ কাৰণে গৰমে গৰমে বান্ধিব লাগিব বুলি কোনো কথা নাই, কিন্তু যেনেকৈ আপোনাৰ সুবিধা হয় তেনেকৈ বান্ধি ল'ব পাৰে, লাৰুটো বনাই ল'ব পাৰে। আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ ডোৰ দৰে ৰেডি কৰি ল'লোঁ। হাতত অকণমান ঘিউ সানি লৈছোঁ। আৰু এতিয়া মই এইকেইটা লাৰু বনাই ল'ম। লাৰু বনাবৰ কাৰণে অকণমান ষ্টাফিং হাতত লৈ পেলাই গোলকৈ লাৰু বনাই লৈছোঁ। ইয়াৰ জেগাত আপোনালোকে চিলিণ্ডাৰ শ্বেপতো লাৰুটো বনাই ল'ব পাৰে, কিন্তু ৰক্ষাবন্ধন স্পেচিয়েল লাৰু বনাইছোঁ যেতিয়া, আটাৰ লাৰু বুলিও কৈছোঁ যেতিয়া, গোলকৈ বনালেই ভাল লাগে। আৰু ইয়াত চাওকচোন কিমান ধুনীয়াকৈ লাৰুটো হৈ গৈছে। এই লাৰুটো মই হাতেদিও বনাব পাৰে বা বাতি দিও বনাব পাৰে, কিন্তু মই বাতি দি বনাই বেছি সুবিধা পাওঁ, সেইকাৰণে মই বাতি দি গোটেই লাৰুকেইটা ছেইম প্ৰচেছত বনাই ল'লোঁ। আৰু বহুতেই ধুনীয়া হয় এই লাৰুটো, বনাবলৈও সহজ হয় আৰু খাবলৈও বিৰাটেই টেষ্টি হয়। আৰু ইয়াত লাৰুকেইটা বনাই থাকোঁতে কাৰেণ্টটো গুচি গৈছিলে, তাৰ কাৰণে লাৰুকেইটা বনাই থকা সময়ত কালাৰটো অকণমান ডিছকালাৰ দেখা গৈছে, কিন্তু অৰিজিনেল কালাৰ এইটো হয়। যেতিয়া আপোনালোকে বনাব নিজে তেতিয়াই গম পাই যাব। এটা ভাঙি দেখাই দিছোঁ ভিতৰৰ পৰা কিমান ধুনীয়া কোমল হৈছে। এবাৰ জৰুৰ ট্ৰাই কৰি চাব। এই আটাৰ লাৰুটো বহুতেই বেছি টেষ্টি হয়। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ। আৰু এইবাৰ ৰক্ষাবন্ধন স্পেচিয়েল বুলি এই আটাৰ লাৰুটো বনাই পেলাই জৰুৰ চাব।